বন্ধু বান্ধৱীসকল, আপোনালোক বাৰু ভালে আছেনে? আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল জেপি এণ্টাৰটেইনমেণ্টলৈ স্বাগতম জনাইছোঁ। পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ ফালৰ পৰা নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। 2021 চনৰ প্ৰথম দিনটোত ঘৰতে এসাঁজ খুব জুতিৰে খাবলৈ চেষ্টা কৰিলোঁ। যদি আপোনালোকে মনে বিচৰা ধৰণৰ খাদ্য মই আজি খাইছোঁ, তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব আৰু ভিডিঅ'টো একেবাৰে শেষলৈকে চাব। প্লিজ একেবাৰে শেষলৈকে, অকণো স্কিপ নকৰিব, শেষলৈকে চাব। আজি 1 জানুৱাৰীৰ দিনা গাঁৱলীয়া খাদ্যৰে আজিৰ দিনটো আৰম্ভ কৰিব বিচাৰিলোঁ। আপোনালোকে নিশ্চয় দেখিছে, পটাত মই পিঁয়াজ অলপ পিহিব লৈছোঁ, মানে চিকেন গ্ৰেভি অলপ বনাম, আৰু লগতে বিভিন্ন ধৰণৰ চাটনি থাকিব, চালাড থাকিব, আৰু লগতে তৰকাৰী থাকিবই, ভাতটো থাকিবই ন। চ' এই সকলোবিলাকেৰে খুব জুতিৰে এসাঁজ খাবলৈ আজি আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চ' চাই থাকক ভিডিঅ'টো শেষলৈকে, একদম স্কিপ নকৰিব। ফ্ৰেণ্ডছ, এয়া পিঁয়াজ পিহিলোঁ, গ্ৰেভি বনাবলৈ বিশেষকৈ প্ৰয়োজন। চ' পিঁয়াজ পিহিলোঁ, এইবাৰ মাংসত অৰ্থাৎ গ্ৰেভিত দিবৰ কাৰণেই নহৰু আদাৰ প্ৰয়োজন। চ' নহৰু আদা অলপ পিহিছোঁ ধুনীয়াকৈ পটাত, মিক্সাৰটো নাই আৰু সেইকাৰণে পটাতে পিহিছোঁ। গাঁৱলীয়া মানুহ আমি, পটাত পিহাৰ জুতিয়েই বেলেগ। এয়া আদা আৰু এইফালে নহৰু ধুনীয়াকৈ পটাত পিহিলোঁ, আৰু ইয়াৰ লগতে পিঁয়াজৰ পিহাখিনি আছেই। এইবাৰ চাটনিৰ কাৰণে ধনিয়া, এই বঙালী মেমেধু বুলি যে কওঁ আমি, ঘৰতে আমি ৰুওঁ বঙালী মেমেধু, দালি, জলকীয়া, আদা, নহৰু, অলপমান নিমখ দি পেলাই অলপ চাটনি বনাম। চ' তাৰ কাৰণে এইখিনি যোগাৰ কৰিলোঁ, ধুনীয়াকৈ পিহিছোঁ। আপোনালোকে বাৰু ঘৰত এনেকৈ চাটনি বনাই খায় নে নাখায়, প্লিজ কমেণ্ট কৰি তলত কমেণ্ট বক্সত জনাবচোন। কমেণ্ট কৰি পেলাই জনাব। আপোনালোকেতো কমেণ্ট নকৰে, ভিডিঅ'ত লাইকো নামাৰে, শ্বেয়াৰো নকৰে। যি কি নহওক, আমি গাঁৱলীয়া মানুহ, এনেকৈ আগুৱাই যাব লাগিব। এয়া ধুনীয়াকৈ পটাত পিহি হৈ গ'ল চাটনি, খুব ভাল লাগিব খুব সম্ভৱ। আৰু ইফালে ভাইটিয়ে মাংসৰ গ্ৰেভিৰ কাৰণে আগবাঢ়িছে, মানে মাংস ফ্ৰাই কৰিছে, লগতে মাংস ফ্ৰাই মানে ইয়াৰ একচুৱেলি পাপৰ ভাজি আছে, প্ৰায় ৰেডি হৈছে আৰু মাংস বনাৰ পাপৰ, আৰু ইফালে বেঙেনা ফ্ৰাই হৈ গ'ল। আনফালে মই আকৌ পটাত বিলাহী অলপ লাগিব ন, বিলাহী গ্ৰেভিত দিবৰ কাৰণে। চ' মাংস ফ্ৰাই কৰিব, মাংস ফ্ৰাই কৰি পেলাই গ্ৰেভি বনাব, সেইকাৰণে মই ইয়াতে বিলাহী অলপমান কুটি পেলাই পটাতে পিহিব চেষ্টা কৰিলোঁ। মই কৈছোঁৱেই, যিহেতু আমি দুখীয়া মানুহ, আমি গাঁৱলীয়া ঠাইত বসবাস কৰোঁ, আমাৰ তেনেকুৱা মিক্সাৰ চিক্সাৰ নাই, আমি ইয়াতে ধুনীয়াকৈ পটাতে পিহিলোঁ। পটাতে পিহিম, কষ্ট হ'লেও উপায় নাই, আৰু সোৱাদটো যথেষ্ট ভাল লাগে। পটাত যিটো মছলা পিচি লোৱা হয় তাৰ সোৱাদেই বেলেগ। এতিয়া ইয়াৰ বিলাহী ধুনীয়াকৈ পিচি হৈ গ'ল, পিঁয়াজ কেতিয়া দিব দেখিছে নহয়, পিঁয়াজ বিলাহী এইফালে পিহা হৈ গ'ল, এইফালে মাংস আৰু আলু ধুনীয়াকৈ ভাজি আছে, পিঁয়াজ দিয়া গৈছে। বাৰু আপোনালোকে যদি বিচাৰে কেনেকৈ এই চিকেন গ্ৰেভিখন বনাব পাৰি, চ' আপোনালোকে যদি বিচাৰে তাৰ এটা ভিডিঅ' বনাব লাগে, সোৱাদটো ধুনীয়া হৈছে দেই, পিছত আপোনালোকে দেখা পাব। চ' আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে মই ভিডিঅ' কৰা আছে, মই সেইটো আপলোড কৰিম বাৰু, কেনেকৈ বনাইছে, কি কৰিছে, প্ৰথমে কি দিছে, এই সকলোবিলাক আছে। আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে মই আপোনালোকক দিব, মানে ভিডিঅ'টো আপলোড কৰিম যদি বিচাৰে। চাওক কিমান ধুনীয়া হৈছে, ৰং উঠি গৈছে, খাই ভাল লাগিব চাই, খুব ভাল লাগিব। আৰু মই কৈছোঁ বাহুবলী থালি, আজি ভিলেজ গাঁৱলীয়া ঘৰতে বনোৱা বাহুবলী থালি, কোনো হোটেলত নহয়, ঘৰতে বনোৱা পিয়'ৰ খাদ্য, বেঙেনা পিটিকা, আলু পিটিকা, বিলাহী পিটিকা, গাজৰ চাটনি, ঘৰুৱা খাদ্য, এইবিলাকেৰে এখন বাহুবলী থালি আজি খাইছোঁ। ভিডিঅ'টো দেখা পাব আৰু খোৱাটো। এয়া চাওক কি মজা, ফুং ফুঙাই আছে গোন্ধটো। এতিয়া আপোনালোকে হয়তো স্ক্ৰীণত দেখা পোৱা নাই, কিন্তু মই দেখা পাইছোঁ, মই গোন্ধটো পাইছোঁ। স্ক্ৰীণতো দেখা পোৱা বস্তু নহয় ন, গোন্ধটো, ৰংটো দেখা পাইছে, কিন্তু গোন্ধটোতো নাকেহে ল'ব পাৰি। চ' কিন্তু মই কিন্তু ধুনীয়া গোন্ধ পাইছোঁ দেই, মজা লাগিছে। ইফালে চৌকাত বেঙেনা পুৰিছোঁ,
বেঙেনা পোৰা কৈছোঁ নহয়, গাঁৱলীয়া পোৰা ভিলেজ বাহুবলী থালি হ'ব, গাঁৱলীয়া বাহুবলী থালি, আৰু তাৰ কাৰণে বেঙেনা পুৰি আছোঁ। আপোনালোকেও তেনেকৈ ঘৰতে বনাই খাব পাৰে, বেঙেনা তাতে পিঁয়াজ আদা আৰু লগতে ধনিয়া পাত কেইটামান দি দিলে কিমান ধুনীয়া লাগে চাবচোন খাই পেলাই। গাঁৱলীয়া জুতিৰে এসাঁজ আজি নতুন বৰ্ষৰ প্ৰথম দিনতে খাবলৈ চেষ্টা কৰিলোঁ। এফালে চাওক, চব ৰেডি হৈ গ'ল মাংস, বা মোৰতো জিভা পানীয়ে পৰি গৈছে, কি মজা লাগিব দেই খাই, বাপৰে বাপ কি মজা। এয়া চাওক চালাড, দুখন চালাড বনোৱা গৈছে, এখন চালাড গাজৰ আৰু মটৰ, কেঁচা মটৰ, আদা ন এইবিলাক আদা পিঁয়াজ আৰু এইবিলাক থাকিবই আৰু ধনিয়া পাত, আৰু এফালে আন এখন চালাড আছে, সেইখন চালাড কবি দিয়া গৈছে, আৰু বিভিন্ন ধৰণৰ মানে বহুত বস্তু নিশ্চয় থাম্বনেইলত দেখা পাইছে। আৰু এতিয়া খোৱাত বহিছোঁ, খোৱাৰহে বল আৰু, পেটত ধৰে নে নধৰে নাজানো, বেছি খাব নোৱাৰোঁ তথাপিও খাম বুলি যিহেতু বস্তুবিলাক যোগাৰ কৰি লৈছোঁ, খাবতো লাগিবই আৰু। আপোনালোকে বাৰু এনেকৈ ঘৰতে তৈয়াৰ কৰি খাইছেনে? খাবচোন, নিজে তৈয়াৰ কৰি খোৱা বস্তুৰ সোৱাদেই বেলেগ, নিজে কষ্ট কৰি পটাত পিহি নিজে কাটি কুটি যিটো বস্তু বনাই খাব তাৰ সোৱাদ সাংঘাতিক। মানে ইয়াতে দোকানৰ বস্তু ব্যৱহাৰ কৰা গৈছে বাৰু, কিন্তু খুব কম, বেঙেনা পোৰা এইবিলাকতো বিলাহী পোৰা, এয়া ঘৰৰ বস্তু আৰু, কোনো ধৰণৰ বেলেগ বস্তু নহয়, পোলাও চোলাৰ প্ৰয়োজন নাই আমাক, এয়া যথেষ্ট। মাংসকণো ধুনীয়াকৈ বনাইছে ভাইটিয়ে, মই বস্তু যোগাৰ কৰি দিছোঁ, খুব ভাল লাগিল খাই। আশা কৰোঁ ভৱিষ্যতে, যিহেতু আজি প্ৰথম দিন বছৰটোৰ, বাকীকেইটা দিনতো যাতে এনেকৈ ধুনীয়াকৈ খুব সুন্দৰকৈ সোৱাদেৰে খাই থাকিব পাৰোঁ, তাকে ভগৱানৰ ওচৰত আৰাধনা কৰিছোঁ। বাৰু যি কি নহওক, মইতো খালোঁৱেই, আপোনালোকেও খাওক। যদি ভিডিঅ'টো চাই থকা অৱস্থাত ভাত খাব পাহৰি গৈছে তেতিয়াহ'লে ভাতকেইটা খাই লওকগৈ, আৰু এইফালে মইতো খালোঁৱেই, মোৰতো পেট ভৰিলেই। যি কি নহওক, যদি ভিডিঅ'টো ভাল পালে তেন্তে প্লিজ লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ কৰিব, আৰু যদি নতুন তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আজিলৈ এইখিনি আছিল, দেখুৱাব মন গ'ল আপোনালোকক কেনেকৈ জানুৱাৰী উদযাপন কৰোঁ, চ' দেখুৱালোঁ ভিডিঅ'টোৰ যোগেদি। বাৰু এইখিনিয়ে আজিলৈ, বাই। আৰু নেক্সট ভিডিঅ' আহি আছে, নেক্সট ভিডিঅ' আমি আৰু ৰাতিলৈ থিয়েটাৰ আছে, থিয়েটাৰ চাবলৈ যাম, ঠিক আছে, বাই।